কৰিব সেইটো কি ভয় কৰিবলগীয়া অহা যোৱা কৰোচোন আৰু এই মৰিশালিকেইটা নতুন নহয় নহয় বহুত পুৰণি আৰু যোনকেইটাই এইখিনিত মৰিশালীকেইটা দিছিলে সেইকেইটাও কমতি মানুহ নহয় ৰাস্তা কিনাৰত বাৰু মৰিহালি দিয়েনে যাৰ ঘৰৰ এই মৰিহালিকেইটা হয় তেহেঁতৰ বেলেগত মাটি নাই চাগে এই ৰাস্তা কিনাৰ মাটিডোখৰ আছিলে চাগে সেইকাৰণে ইয়াতে দি দিলে আকৌ তাকেহে তেনেকুৱাই হ'ব আৰু আজি আকৌ কাম চাম কৰি থাকোতে তাতে বাৰটামান বাজিলে নহয় ব'ল ব'ল সোনকালে যাওঁগৈ ব'ল মইতো কম বুলি ভাবিছিলো এইকেইটা আজি ভূত ওলাব বুলি এইটো টপা ভূত পলা পলা পলাটো দলিয়াই দিলে নরেন্দ্র মোর এই মরিয়ালিখিন মা যদি অহা যা করবলে বড় ভয় লাগে ওই সালে বল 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 ভয় নকরিবি ভয় করিলে ভগবান মানুহর গা পড়া আতরি যায় আর তেতিয়াই ভূত দেখি পাবি এ হেবু বাদ দেশন বাদ দে বল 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 কিবা হুনকালে যাও বল পোলা নরেন্দ্র ঐ নৰেন্দ্ৰ এইটো হাতত লৈ থকা চিগা মাথাটো দলিয়াই দিলে যে মাৰিলে সদিয়াচোন তহঁতকো তেনেকে খেদিছিলে হয়নে চিগা মূৰটো ভূতটোৱে প্ৰথম দলিয়াই দিলে আৰু মূৰটো দেখি তহঁতি যেতিয়া পিছফালে আহিলি তেতিয়া মনে মনে পিছফালৰ পৰা গৈ কুঠাখনে মাৰি দিলে হয়নে ঘিনাৰাম ঠিক কৈছ তই কিন্তু তই কেনেকে গম পালি চিগা মূৰটো আমাৰ ওচৰলৈ দলিয়াই পঠিয়াইছিল বুলি আৰু পিছফালৰ পৰা উঠাৰ মাৰিলে বুলি পেটুৱা কাইকো সেই একে ভূতটোৱে মাৰিলে যোনটোৱে নৰেন্দ্ৰক মাৰিছে কটিয়াচটো ময়ো নৰেন্দ্ৰক ভূতে মাৰিলে বুলি ঘিনাৰামহঁতক কবলৈকে আহিছিলো আৰু তইও মোৰ পিছে পিছেই ওলালিহি আমাকো সেই ভূতটোৱে ছিগা মূৰটো দলিয়াই পিনিয়েই মাৰিছিলে সেইকাৰণে ঘৃণাৰামে গম পালে অ কথাটো সেইটো মানে দুইটাকে একে ভূতটোৱে মাৰিলে ঠিকান নাই দেই আৰু কাক কাক মাৰে সেই ভূতটোৱে ৰচোন ৰ এনেকুৱা কেচ এটা আগতেও পাইছো নেকি বাৰু আমি মানে চিগামুৰ দলিয়াই দলিয়াই মানুহক মৰা আৰে ঘৃণাৰাম ইমান সোনকালে পাহৰি গলি নে তই দুবছৰমানৰ আগত যে আমি ভূত এটাক মাৰিছিলোঁ সেই ভূতটোৱেহে ছিগামুৰ দলিয়াই দলিয়াই মানুহবোৰ মাৰিছিলে অ হয়তো মই পাহৰিয়ে থাকিছিলো কেনেবাকে সেই কণভোতটো আকৌ ওলোৱা নাইতো তই আমি যে সেই কণভূত অ ঘৃণাৰাম মোৰো মনত পৰিছে এতিয়া অলপকে সেই মুলুকে আৰু ফপকা যে চিনেমা চাই আহিছিলে কণভূতটোৱে মুলুকে কোঠাৰ মাৰি মাৰিছিলে সেই ভূতটোৰ কথা কোৱা নাই জানো তহঁতি উম ঠিক ধৰিছ তহঁতি সেই ভূতটোৰ কথাকে কৈছো কণভভোট ওলাইছে আকৌ ঘৃণাৰাম আমাৰ হাতত বহুত কম সময় আছে আমি নিজৰ গাঁওখন আৰু মানুহবোৰক সেই কণভোটটোৰ পৰা সন্ধিয়া হ'বলৈ হ'ল আৰু আধা ঘণ্টামানৰ পিছত পুৰা আন্ধাৰ হৈ যাব আৰু আন্ধাৰত আমি এজেকালে যাব লাগিব ক'লৈ যোৱা কথা কৈছ ঘাম সেই কণভোটোৱে নৰেন্দ্ৰ আৰু পেটুৱা কাইত যোন যোনডোখৰত মাৰিছিলে সেইকেইডোখৰলৈ যাম কিন্তু ঘৃণাৰাম আমি একো নজনা নুশুনাকে সেই জেগা কেইডোখৰলৈ যোৱাটো ভাল কথা নহ'ব নেকি একো নহয় মই আছো নহয় ভয় নকৰিবি ওলাবি অলপ পিছত মোৰ লগত হ'ব বাৰু ঘৃণাৰাম যাম মই কিন্তু এতিয়া মই অলপ ঘৰত গৈ আৰাম কৰি লওঁগৈ অলপ পিছত মই তোলৈ ফোন কৰি আছোঁ হ'ব বাৰু ঘৃণাৰাম ময়ো যাম ময়ো এতিয়া ঘৰলৈ যাওঁ ময়ো ফোন কৰি দিম তহঁতলৈ আৰু গোটেইগাল ওলাই আহিবি একেলগতে যাম ঠিক আছে যা ধনটো আমিও যাওঁ ব'ল ৰেডি হৈ লওঁগৈ কতিয়াছোতো পেটুৱাকাই কণভোটোৱে মাৰিছিলে যে এইডোখৰ জেগা আছিলে নেকি হয় ঘৃণাৰাম এইডোখৰতে মাৰিলে ভূতটোৱে তাক কুঠাৰ মাৰি মই যেন তেন পলাই বাচিছোঁ ভূতটোৰ পৰা ধনটো ডাগৰু এইডোখৰতে মৰিহালি দুটাও আছে চাহ টংক মাষ্টৰ নৰেন্দ্ৰকো এইখিনিতে মাৰিছিলে হয়নে কণভূতটোৱে

সেইটোৱে হয় কণ ভূতটো হাতত চিগা মূৰে তালৈ আছে ব'ল ব'ল তাৰ পিছাকৈ ব'ল ঐ মানে এই ভূতটোৱে সদায় মানুহ মাৰি মাৰি আহি এই কবৰৰ ভিতৰত সোমাই যায় সি মানুহ মাৰি মাৰি আহি ইয়ালৈকে আহে ব'ল ব'ল সিপাৰতে যাওঁ ব'ল সি গম পাব লাগিলে আমাকো মাৰিব বিপদ হ'ব আমাৰ ব'ল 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 আমি আকৌ ইয়ালৈকে ঘূৰি আহিমগৈ সোনকালে ব'ল হান্দি বাবা কণ ভূত ওলাইছে আকৌ নৰেন্দ্ৰ আৰু পেটুৱাকাই তহঁতি হাবা মনত আছে আগৰ বাৰু সেই ভূতটোৱে চিগা মূৰটো দলিয়াই দলিয়াই বহুত মানুহ মাৰিলে আৰু বাবা আজি আমি দেখি থৈ আহিছো সেই কণভোতটো কোনডোখৰ জেগাৰ পৰা ওলাই সেই ভূতটো এটা খান্দি থোৱা কবৰৰ ভিতৰত সোমাই নাইকিয়া হৈ যায় অ ঘিনাৰাম সেই ভূতটোক মৰা এটা উপায় আছে মই তহঁতক যীশুখিষ্টৰ এডাল ক্ৰছ দিম সেই ক্ৰছডাল সেই ভূতটো সেই গাঁতটোত সোমোৱাৰ পিছত তহঁতি পেলাই দিবি তেতিয়া সেই ভূতটো সেই গাঁতটোৰ ভিতৰতে বন্দী হৈ যাব আৰু কোনোদিন বাহিৰলৈ ওলাব নোৱাৰিব ঠিক আছে বাবা আমার যীশু খ্রিস্টর ক্রস দাল এই ডাল লোক আর এই ক্রস ডাল এই কবর ভিতৰত গুজি দিবি যা ধন্যবাদ বাবা ঠিক আছে আমি যাও হীনারাম এইটাই অবিধা সেই কণভূতটো এই গাঁতটোত সোমাই পিনি নাইকিয়া হৈ গ'ল তই পেলাই দে ক্ৰছডাল সোনকালে হে হা দেই সেই কণভূতৰ খেলা খতম কিন্তু ঘৃণাৰাম এই ক্ৰছডাল যদি কোনোবাই ইয়াৰ পৰা উঠুৱাই দিয়ে ভূতটো আকৌ জিন্দা হৈ যাব ডাগৰু কোন আহিব নো ইয়ালে ক্ৰছডাল উঠোৱাবলৈ নুঠোৱাইও কোনেও ব'ল এতিয়া ঘৰলৈ নিশ্চিন্ত মনে যাওঁ